কিমান দিনৰ পৰা ইয়াৰ বেমাৰটো হৈ আছে? গাড়ী ভাল গাড়ী পোৱা নাই, নৱদীপ আজিকালি খুব ভাল গাড়ী ওলাইছে, সিমানে ফিলে নকৰিব, গাড়ী ঘূৰাই দিব হাতখনাটো অসুবিধা হয় না, এইটো ট্ৰিটমেণ্ট ওলাইছে তুমি এটা কাম কৰা, পেচেণ্টটোক আমাৰ ডিচিয়ে তোমাৰ তাত পঠাব, এবাৰ গাড়ী এখন দি পঠাই দিব কালি, আৰু তুমি চাই পেলাই কথাখিনি বুজাই দিবা, আৰু যেতিয়ালৈকে ঠিক নহব তেতিয়ালৈকে ছফিষ্টিকেটেড হুইল চেয়াৰ এখন তাক দিব লাগিব, বুজি পালানে? আৰু গোটেইখিনি মই কৈ থৈ দিম, প্ৰশান্তই কৰি দিব তোমাক, একদম যিখন টপ ব্ৰেণ্ডৰ হুইল চেয়াৰ আছে, যিখনত আৰামত সেই গিয়াৰ লগাই পেলাই চলিব পাৰিব, বুজি পালানে? তাৰমানে আগৰ ট্ৰিটমেণ্ট নাছিলে, এতিয়া এইটো ট্ৰিটমেণ্ট এটা ওলাইছে, গতিকে অলপ দেৰিকৈ হ'ব কিন্তু হ'ব, আপুনি কালি প্ৰশান্তৰ কাৰণে গোটেইখিনি কৰি দিব, আপোনাক আপুনি তাক কালি পৰহি পঠাই অভিজিতৰ লগত ফোনত কথা পতাই দিব, তাৰপিছত তাক গাড়ী এখনো মই ভাল এখন গাড়ী কৰাই দিম, যদি গিয়েৰ লগাই চলিব পাৰে, আৰু ইণ্ডিপেণ্ডেণ্ট ট্ৰিটমেণ্টটো চলিব, মই চাই দিম কালি উইদিন এসপ্তাহটো গোটেইখিনি হ'ব।